Namaskar, bondhu bandhubi hokol. Moi Bumoni Devi amur oinno eta vlogole apnalokok swagatam janaisu. Aji eta apnalokok recipe dekham. Take juja kori asu. Bortoman jehetu gorom. Fenor tolot bohi loisu olop. Tar pichot moi keneke ki koru apnalokok dekhai dam. Video tu shekhaloke sabo. Aro sai jodi bhal pai like comment share koribole napahorib. Hello friends. Eya ki mash chini paisene baru. Etu hoise misa mash. Kiman dangor dekhisene? আৰু ইয়া বয়ে বাছিবলৈ লৈছে আজি মই মিছা মাছৰ ৰেচিপি আপোনালোকক দেখাম কেনেকে ৰান্ধে আৰু এইটো কিমান ডাঙৰ দেখিছে আৰু কেনেকে বাছিব মই দেখাই আছো বাৰু চাই থাকক আপোনালোকে ভিডিওটো শেষলৈকে মিছা মাছ খাই কোনে কোনে ভাল পায় কমেন্ট কৰি জনাব দে ময়ো ভাল পাওঁ অৱশ্যে আৰু কেনে ধৰণে বাছিছে আপোনালোকে চাওকচোন বাৰু এয়া বয়ে মাছৰ যেটো দাঁত অংশ মানে বাকলিটো গুছাই দিছে কাৰণ হেতু গুছাই দিলেহে খাবলৈ ভাল লাগে নহলে জিভাত লাগে দাঁতৰ অংশটো সিজিমানে সিজোৱা নহওক জিভাত লাগি যায় কাৰণে বয়ে এটো গুছাই দিছে আৰু এনে ধৰণে গুছাই দিলে খাবলৈ খুবেই ভাল লাগে কোমল হৈ পৰে আৰু এটো আকুল দেখিছেন হয় আমাৰ আকুল আজি স্কুল নগল দেই হে নগৈ বমাকৰ লগত হে মাছ বাছা চাই আছে আৰু এই মাছ বাছতে এইটো দেখিছেনে এইটো হৈছে ভিতৰৰ যিটো য়েল্ল' কালাৰ নিচিনা অংশ সেইটো হৈছে মাছৰ পেটটোতো আৰু গুচাই দিছে আপোনালোকে নিশ্চয় জানেই যিসকলে বাছি থাকে মিছা মাছটো আৰু আমি এনেধৰণে মিছা মাছৰ বাকলিটো গুচাই খাওঁ আপোনালোকে বাৰু খাইনে জনাবচোন কোনে কোনে খায় তেতিয়াহ'লে বলক ৰেচিপিটোলৈ আগবাঢ়োঁ মালাই কাৰি বনাবৰ কাৰণে মোক অলপমান পোষ্ট লাগিব আৰু এইখিনি ভিজাই থোৱা আপোনালোকক দেখাব নোৱাৰিলোঁ মই পেষ্ট কৰাতে মই কি কি দিলোঁ কৈ দিছোঁ অলপমান পোষ্ট দিছোঁ এটা বিলাহী দিছোঁ আৰু এটা পিঁয়াজ দিছোঁ পিঁয়াজ পিছতো মই দিম সেইবাবে এটা পিঁয়াজ ইয়াত দিছোঁ আৰু জিৰা গুড়া অলপ দিছোঁ আপোনালোকে জিৰা গুড়া পিছত দিলেও হ'ব মই ইয়াত প্ৰথমেই দি লৈছোঁ আৰু এই মিছা মাছখিনিত মই নিমখ বৰ্তমান সানা নাই পিছত সানি ল'ম বাৰু হালধি দি এনেধৰণে ৰাখি থৈছোঁ আৰু এইখিনি মই কেঁচাই কেঁচাই জোলত দি দিম আৰু এয়া লৈছোঁ এখিল দুখিলা তেজপাত আৰু দুটা পিঁয়াজ আৰু অলপমান কালজিৰা লৈছোঁ আৰু কেনেধৰণে ৰান্ধো চাওক তেতিয়াহ'লে
এয়া মালাই কারি রেডি হয়ে গল আর ইয়াত অলপমান গরম মশলা দি দিম আর এনেক আপনাদেরকে বনায় খাবসন মোর ভিডিওটা চাই যদি ভাল পালে প্লিজ প্লিজ কমেন্ট করবা তাহলে আজি লো এইসো অন্য একটা ভিডিওত আকো লগ পাম বাই।